नमस्कार आपनालोगोक आमार ए चेनेलटोले स्वागतम। आजि लै आहिछो बगरी आचारर रेसिपी। आखा करिछो आपनालोके ভাল পাব। আহকচোন বগৰী আচাৰ বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমে মই বগৰীখিনি এটা দিন নিমখত দি থৈছিলোঁ। তাৰ পাছত এইদৰে বগৰী আৰু জলকীয়াখিনি দুদিন ৰ'দত দিলোঁ। ৰ'দত দি শুকুৱাৰ পাছত মই বগৰীখিনি এনেদৰে মাজে মাজে ফালি ললোঁ। মাজে মাজে ফালি লৈছোঁ কাৰণ মছলা আৰু নিমখখিনি যাতে ভিতৰলৈ সোমায়। আপোনালোকে বাৰু এনেদৰে বনায়নে? যদি নাই বনোৱা এনেকৈ এদিন বনাই চাবচোন। দেখিছে মই গোটেই বগৰীখিনিয়ে এনেদৰে ফালি লৈছোঁ। এতিয়া আমি মছলা আৰু জলকীয়াখিনি ৰেডি কৰিছোঁ। মই মছলা লৈছোঁ চপ, গোটা ধনিয়া, গোটা আৰু গোটা জিৰা, আজোৱাইন, কাল জিৰা আৰু বগা সৰিয়হ। এই সকলোখিনি মই এনেদৰে দোকানৰ পৰা একেলগে মিলাই আনিছিলোঁ। এতিয়া গেছটো কমাই লৈ পেলাই গোটেই মছলাখিনি এনেদৰে কেৰাহীত দি দিলোঁ। তাতে মই কেইটামান শুকান জলকীয়া দি দিছোঁ। এইকেইটা জলকীয়া মই আচলতে ঘৰতে শুকুৱাই লৈছিলোঁ। দেখিছে মই কেনেদৰে মছলাখিনি লৰাই লৰাই ভাজি আছোঁ। চাব যাতে এই মছলাখিনি বেছি ভাজ নাখায়। যেতিয়ালৈকে ধুনীয়া এটা গোন্ধ আহি নাথাকে তেতিয়ালৈকে মই ভাজি থাকিম। যেতিয়া নাকত ধুনীয়া এই গোন্ধটো লাগিব তেতিয়াই মই এই গেছটো অফ কৰি দিম। দেখিছে এইখিনি মই এনেদৰে লৰাই আছোঁ যাতে বেছি ভাজ নাখায়। বেছি ভাজ খাই গ'লে মছলাখিনি অলপ তিতা তিতা ভাৱ এটা আহে। অলপ সময় ঠাণ্ডা কৰি ৰাখি এতিয়া মই এটা মিক্সি বাতি ল'লোঁ। দেখিছে এইখিনি মই এই মিক্সি বাতিটোতে গোটেইখিনি মছলা গুড়ি কৰি ল'ম। কিছুমানে পেকেটৰ মছলাও দিয়ে কিন্তু এই মছলাখিনি দিলে এটা সোৱাদ বেলেগ আহে। এই যে মই ভাজি লৈছিলোঁ জলকীয়াকেইটাও সেইকেইটাও ইয়াত মিক্সিতে মই মাৰি দিম। দেখিছে মই গোটেইখিনি ইয়াত এড কৰি ল'লোঁ। এই মছলাখিনি মই এতিয়া গুড়ি কৰি ল'ম। এইখিনি চব এয়া মছলা গুড়ি কৰিবৰ কাৰণে আমি ৰেডি কৰি ল'লোঁ। তাৰপাছত মই এখন ডিছত ল'ম বগৰীখিনি আৰু তাত কেঁচা তেল মিহলাই লৈছোঁ। দেখিলে আপোনালোকে কেঁচা তেল লৈছোঁ। তাতে এচামুচ মই নিমখ ল'লোঁ। নিমখ মই আগতে দিয়ে থৈছিলোঁ সেইটো কাৰণে এতিয়া মই এচামুচ নিমখহে লৈছোঁ। তাৰ লগত মই এড কৰি দিলোঁ মছলাখিনি। সেই গুড়ি কৰি যে ৰাখিছিলোঁ মছলাখিনি সেইখিনি বগৰীত দি দিলোঁ। এয়া মই মিহলাই দিছোঁ ভালকৈ বগৰীখিনিত যাতে সান খাই যায়। দেখিছে আপোনালোকে সেইখিনি বগৰীখিনিৰ জোখত মই সেই মছলাখিনি আকৌ দি লৈছোঁ। এয়া দেখিলে সেই মছলাখিনি আকৌ দি দিছোঁ। এইখিনি আকৌ এনেদৰে মিক্স কৰি লৈছোঁ যাতে এটা এটা বগৰীত গোটেই মছলাখিনি ভালদৰে সোমাই যায়। পাৰিলে আপোনালোকে হেতা ব্যৱহাৰ কৰিব। মই হাতেই ব্যৱহাৰ কৰিলোঁ। ভাবিলোঁ এনেদৰে মিক্স কৰিলে গোটেইখিনি মছলা ভালদৰে মিল হৈ যাব। পৰাপক্ষত হাত লগাবই নালাগে। এয়া দেখিছে এইখিনি অলপ টাইম মই এনেদৰে ৰাখি দিম। ৰখাৰ পিছত মই এখন কেৰাহীত এই বগৰীখিনি দি দিলোঁ। দেখিছে গোটেই বগৰীখিনি দি দিলোঁ। যিখিনি মছলা ডিছখনত ৰাগি গৈছিলে সেইখিনি মই এৰাই এনেদৰে ভালকৈ মিহলাই দিছোঁ। কাৰণ ডিছখনত ভালকৈ মিক্স কৰা নহ'বও পাৰে সেইবাবে এনেকৈ মিক্স কৰি দিছোঁ। এয়া দেখিছে গোটেই বগৰীখিনি ধুনীয়াকৈ লাগি গৈছে মছলা। এতিয়া এড কৰিছোঁ মই জলকীয়াখিনি। এই জলকীয়াখিনি মই ফালি ফালি দিছোঁ যিহেতু আমি এতিয়া জ্বলা আচাৰ বনাইছোঁ। এয়া দেখিলে যিখিনি মছলা ৰৈ গৈছিলে সেই মছলাখিনিও আকৌ আমি ইয়াত দি দিছোঁ। দি জলকীয়া আৰু মছলা এনেদৰে মিক্স কৰি দিছোঁ। এয়া চাওক এতিয়া আমি দিছোঁ কেঁচা তেল। এয়া দেখিছে কেঁচা তেল বগৰী অনুপাতে মই কেঁচা তেল দি দিছোঁ। বহুতে পকা তেলো দিয়ে কিন্তু মই কেঁচা তেল ব্যৱহাৰ কৰিছোঁ কাৰণ ৰ'দত দিলে এই কেঁচা তেলটোৰ পৰা এটা ধুনীয়া গোন্ধ ওলায়। আপোনালোকে ইচ্ছা কৰিলে তেলখিনি গৰম কৰিও ইয়াত দিব পাৰে।
ইয়া দেখিছে এতিয়া মই এখন হেতা লৈ বগৰীখিনি তল ওপৰ কৰি দিছোঁ যাতে তেলখিনি লগত বগৰীখিনি ভালদৰে মিক্স হয় জলকীয়াখিনি হৈতে এনেদৰে মিক্স কৰি দিছোঁ যাতে জালটো হয় ইয়া দেখিলে মই গোটেইখিনি ধুনীয়াকৈ মিহলাই দিছোঁ এনেদৰে মই 14 দিন 15 দিনমান ৰ'দত ৰাখি দিম ৰখাৰ পাছত আমি খাব পাৰিম ইয়া দেখিছে মোৰ আচাৰ ৰেডি হৈ গ'ল এতিয়া মই লগালগ বটলত ভৰাই দিব পাৰিম যিহেতু মই কেঁচা তেল ব্যৱহাৰ কৰিছিলোঁ সেইহেতুকে বটলত মই ভৰাই ৰ'দত ৰাখি দিব পাৰিম আপোনালোকে মোৰ ভিডিঅ'টো কেনেকুৱা পালে জনাবচোন ধন্যবাদ।